কৰিছো আপোনালোক সকলো ভালে আছে আজি যিহেতু দেওবাৰ হয় আজি মই বুটিকত যোৱা নাই সেইকাৰণে আজি ভাবিলোঁ এটা অলপ বেলেগ ধৰণৰ ভিডিঅ' বনাওঁ মোৰ আগৰ ভিডিঅ' এটাত ৰিকুৱেষ্ট আহিছিলে যে মই মোৰ ৱাৰ্ড্ৰবত কি কি কাপোৰ ৰাখিছোঁ মই কি কি কাপোৰ আছে মোৰ ৱাৰ্ড্ৰবত দেখুৱাবলৈ মোৰ ৰিকুৱেষ্ট আহিছিলে সেইকাৰণে আজি যিহেতু ফ্ৰী হৈ আছোঁ সেইকাৰণে মই ভাবিলোঁ আপোনালোকক মোৰ ৱাৰ্ড্ৰবত কি কি কাপোৰৰ কালেকশ্যন আছে মই দেখুৱাওঁ গোটেইখিনি কালেকশ্যন দেখুৱাটো সম্ভৱ নহয় কিন্তু মোৰ ভাল লগা যিযোৰ কাপোৰ মই সেইযোৰ আপোনালোকক দেখুৱাওঁ আমাৰ আচলতে মহিলাসকলৰতো এটা আছেই ন প্ৰব্লেম যে আমি আমাৰ ৱাৰ্ড্ৰবত লাগিলে যিমানেই কাপোৰ নাথাকক আমাৰ ক'ত ফুৰিবলৈ যোৱাৰ সময় কাপোৰৰ অভাৱ হৈ যায় মোৰো একেই বাৰু হ'লেও আৰু তেতিয়াহ'লে আহক মোৰ কালেকশ্যনখিনি চাওঁ মই যিহেতু ডাৰ্ক কালাৰ পিন্ধি ভাল পাওঁ সেইকাৰণে আপোনালোকক ডাৰ্ক কালাৰৰ পৰাই এযোৰ কাপোৰ দেখুৱাওঁ এইযোৰ মোৰ বহুত ভাল লগা এযোৰ কাপোৰ এইযোৰ দেখিছেনে এইটো আচলটো হয় আৰু এইটো মাজৰটো ব্লেক হয় আচলটো গ্ৰীণ আৰু মাজৰটো ব্লেক হয় আৰু মাজত একদম সৰু সৰুকৈ দেখিছেনে এই অকণমান অকণমানকৈ বুটা কৰি দিয়া হৈছে আৰু এইটো চাইড পাৰি আৰু ইয়াৰ চাইড পাৰি দুটা অলপ বেলেগ হয় এটা অলপ ডাঙৰ এটা অলপ সৰুকৈ কৰা হৈছে আৰু দুইযোৰ মানে দুইটা ডিজাইনটোৱে বেলেগ ইয়াৰ এইটো চাইড পাৰি এনেকুৱা আৰু এইটো চাইড পাৰি এনেকুৱা ধৰিব পাৰিছেনে বহুত গৰ্জিয়াছ কাপোৰযোৰ মোৰ বহুত ভাল লাগে মোৰ একদম ভাল লগা কাপোৰযোৰ গোটেই কাপোৰখিনিৰ ভিতৰত বহুত ভাল লাগে আৰু ইয়াৰ ব্লাউজ পিচটো গোটেই গাটোতে যিটো কাম কৰা আছিলে মই এনেকৈ চিলাইছিলোঁ ব্লাউজ পিচটো এনেকৈ চিলাইছিলোঁ আৰু গোটেই গাটো সেইকাৰণে ডিজাইনটো আহিছে ব্লাউজ পিচটো গোটেই গাটো এনেকৈ ডিজাইন আহিছে আৰু মানে কাপোৰযোৰ সঁচাকৈ ধুনীয়া হয় বহুত ধুনীয়া এইটো ব্লাউজ পিচটো আৰু ইয়াৰ মেখেলাখন দেখাই দিওঁ মেখেলাখন গ্ৰীণ হয় এইখন মেখেলা বহুত হেভিকৈ ডিজাইন আছে চাওক বহুত হেভিকৈ ডিজাইন কৰা আছে বহুত ধুনীয়া কাপোৰযোৰ এইযোৰ কাপোৰযোৰ ভাল লাগিছেনে তাৰপিছত মই আৰু এযোৰ দেখুৱাওঁ এইযোৰ মোৰ বহুত ভাল লাগে কাপোৰযোৰ ব্লেকআউট হয় কাপোৰযোৰ এই কাপোৰযোৰ দেখিছেনে আঁচলটো এইটো আঁচলটো আৰু ইয়াৰ মাজত একো ডিজাইন কৰা হোৱা নাই মাজত একেবাৰে প্লেইনকৈ কৰা হৈছে এইটো চাইড পাৰিটো ইয়াৰ চাইড পাৰি আৰু এইটো দুটা চাইড পাৰি বেলেগ বেলেগকৈ কৰা হৈছে আৰু এই কাপোৰযোৰ মোৰ বহুত ভাল লাগে এই কাপোৰযোৰৰ ব্লাউজ পিচটো বহুত হেভিকৈ আছে এনেকৈ আছে ব্লাউজ পিচটো এইটো ব্লাউজ পিচ আচলতে বোট নেক কৰিছোঁ কাৰণ হেভি যেতিয়া হৈ যায় আমি যদি বোট নেক নকৰোঁ তেতিয়া কাপোৰযোৰ এনেই মানে ৱেষ্ট হৈ যায় ব্লাউজ পিচটো সেইকাৰণে এনেকৈ ডিজাইন কৰিছোঁ ব্লাউজ পিচটো আৰু মেখেলাখন মই দেখাওঁ আপোনালোকক মেখেলাখনো বহুত হেভিকৈ কৰা হৈছে সেইকাৰণে মেখেলাখন এইখন মেখেলা এখন মেখেলা চাদৰখনৰ মাজত একো নাই একেবাৰে চিম্পলকৈ কৰা হৈছে মোৰ ভাল লগা এযোৰ কাপোৰ আৰু এযোৰ মই আপোনালোকক পাটৰ কাপোৰে দেখুৱাওঁ এইবাৰ অলপ লাইট কালাৰ দেখুৱাওঁ লাইট কালাৰো পিন্ধো বাৰু মাজে মাজে এইটো হৈছে আঁচলটো এইটো আঁচলটো আৰু ইয়াৰ এই কাপোৰযোৰ মাজত সৰু সৰুকৈ গুণাই দি কাম কৰা হৈছে আৰু এই ডিজাইনটো আঁচলৰ ডিজাইনটো মাজে মাজে আছে মানে মাজত আছে আৰু গোটেই কাপোৰযোৰত একেবাৰে সৰু সৰুকৈ গুণাই দি কাম কৰা হৈছে আৰু এইটো হৈছে চাইড পাৰিটো আৰু এইযোৰ কাপোৰযোৰ কাপোৰযোৰ আৰু এই কাপোৰযোৰ ব্লাউজ পিচটো মই হাতত অলপ দিছোঁ হেভিকৈ আছিলে ডিজাইনটো সেইখন হাতত মই দিছোঁ এইটো একেবাৰে চিম্পল এটা ব্লাউজ হয় একেবাৰে চিম্পলকৈ চিলাইছিলোঁ ব্লাউজটো আছে ব্লাউজটো আৰু ইয়াৰ মেখেলাখনত আছে এনেকৈ ডিজাইন আছে গোটেই মেখেলাখনত এনেকৈ ডিজাইন কৰা হৈছে দেখিছেনে এইখন মেখেলাখন এই কাপোৰযোৰো ভাল লাগে মোৰ কিবা লাইট ৱেইট হয় পিন্ধিবলৈ বহুত ভাল হয় কাপোৰযোৰ কিবা লাইট ৱেইট আৰু এযোৰ কাপোৰ দেখুৱাওঁ আপোনালোকক এই যে একদম চিম্পল হয় কাপোৰযোৰ সেইখিনি চাওকচোন এই এই ডিজাইনটো মাজত আছে নেকি এই বুকুৰ অংশ তেনেকৈ আহিব
এইটো হচ্ছে সাইড পাড়ি, সাইড পাড়ি সরুকে করা হয়েছে। আর এই যে কাপড়জোড়, আর এই কাপড়জোড়ের মানে ব্লাউজ দেখো, ব্লাউজটো সিম্পলকে দিয়া আসলে এই কারণে ব্লাউজটো মানে একেবারে সিম্পলকে চিলাইছো। এর হাতত এনেক ডিজাইন হয়েছে এই ব্লাউজটো। বেক ওপেন আছে, দেয়াল পিছফালে হুটো আছে, এইটো সিম্পলকে ব্লাউজটো চিলাইছো। এই যে কাপড়টো আর মেখেলাখন লগতে দেখাই দিও আপনার, এখন মেখেলা, এখন মেখেলা, আর এই যে কাপড়টো। আর এইযোর কাপড় দেখো লাইট কালার, এই কাপড়জোর মো ভাল লাগে, মোর ওয়ার্ড্রোবর ভাল লাগা কাপড়। এইযোর লাইট পিঙ্ক কালার হয়, কাপড়জোর হেভি হয়। এইযোর গোটে গাতে এনেকে ডিজাইন করা আছে, গোটে গাতে ডিজাইন করা হয়েছে। আর মোট কাপড়জোর খুব ভাল লাগে, একেবারে লাইট পিঙ্ক হয়, অনেক দূরে দিকে করা হয়েছে। মেখেলা খুব মেখেলা আর ব্লাউজটা দেখাই দিছে, ব্লাউজ পিসটা সিম্পলকে করা হয়েছে, বেশ সিম্পল হাতত ব্লাউজ পিসটা। এই কাপড়জোর আসলে অল্প মোৰ আগৰ আগৰ কাপোৰ হয়, হ'লেও মোৰ বহুত প্ৰিয় হয় কাপোৰযোৰ, সেইকাৰণে মই আপোনালোকক দেখুৱাই দিছোঁ। ধুনীয়াকৈ কৰা হৈছেনে কাপোৰযোৰ, বহুত ভাল লাগে মোৰ কাপোৰযোৰ। আৰু এযোৰ কাপোৰ আপোনালোকক দেখুৱাওঁ, এই কাপোৰযোৰ মোৰ ভাল লাগে। এই কাপোৰযোৰ হৈছে টচ আৰু কেঁচা পাটৰ হয়, তাত ঘিচা আৰু এৰি দি কাম কৰা হৈছে। এইটো আঁচলটো একদম লাইট ৱেইট পিন্ধিবলৈ, বহুত লাইট ৱেইট। এইটো চাওকচোন একেবাৰে সৰুকৈ কৰা হৈছে, ঘিচা আৰু এৰি দি কৰা হৈছে। আৰু ইয়াৰ মাজতো দেখিছেনে, এইটো ঘিচা এৰি, ঘিচা এৰি এনেকৈ কাম কৰা হৈছে। আৰু ইয়াৰ হাততো বিশেষ ডিজাইন নাই, সেইকাৰণে মই এনেকৈ একদম চিম্পলকৈ চিলোৱাইছোঁ। আৰু ইয়াৰ মেখেলাখন, মেখেলাখন একেবাৰে চিম্পল হয়, অকল এইডোখৰতে ডিজাইন আছে, ঘিচা আৰু এৰি দি কাম কৰা হৈছে। এইখন আছে মেখেলা, আৰু তাৰপাছত মই আৰু এযোৰ আছে মোৰ ভাল লগা কাপোৰ, মুগাৰ কাপোৰ হয় এযোৰ। এইযোৰ দেখিছেনে, এই কাপোৰযোৰ মোক লোৱা বেছিদিন নাই হোৱা। এই কাপোৰযোৰ মই আমাৰ বুটিকৰ যেতিয়া অপেনিং হৈছিলে, অপেনিঙত পিন্ধিবলৈ মই লৈছিলোঁ। মোৰ কাপোৰযোৰ বহুত ভাল লাগে, আৰু সাধাৰণতে আমি মুগা বুলি ক'লে বহুত কিবা গধুৰ কিবা কাপোৰ নেকি এনেকুৱা নিচিনা লাগে, কিন্তু একেবাৰে লাইট ৱেইট, একেবাৰে লাইট ৱেইট হয় কাপোৰযোৰ, ভাল লাগে পিন্ধিবলৈ, বহুত ভাল লাগে। আৰু এই কাপোৰযোৰ চাইড পাৰিকেইটা মই অকণমান ডাঙৰকৈ এনেকৈ দিয়াইছোঁ, আৰু মাজত মাল্টি কালাৰত আছে বুটা, মাল্টি কালাৰ আছে বুটা এইযোৰ কাপোৰযোৰ। আৰু এই ব্লাউজটো গোটেই গাতে এনেকৈ কাম আছিলে, সেইকাৰণে মই এনেকৈ চিলোৱাইছোঁ। হাততো এনেকৈ আছে ডিজাইন, এনেকৈ চিম্পলকৈ চিলোৱাইছোঁ। মই ব্লাউজবোৰ অলপ চিম্পলকৈ পিন্ধি ভাল পাওঁ, সেইকাৰণে মই ব্লাউজবোৰ, প্ৰায় ব্লাউজ মই চিম্পলকৈ চিলোৱাওঁ। আৰু ইয়াৰ মেখেলাখন দেখাই দিছোঁ আপোনালোকক, এইখন আছে ইয়াৰ মেখেলাখন, ল'ব পাৰিছেনে এইখন মেখেলাখন, মেখেলা। এইযোৰ পিয়ৰ মুগাৰ হয় কাপোৰযোৰ, এইযোৰ মোৰ ৱাৰ্ড্ৰবৰ ভাল লগা কাপোৰ এযোৰ। আৰু এযোৰ কাপোৰ দেখোঁ, এইযোৰটো একেবাৰে চিম্পল হয় কাপোৰযোৰ, এইযোৰ মোৰ বহুত ভাল লাগে কাপোৰযোৰ, একেবাৰে চিম্পল হয়। আঁচলটোত অকল এনেকৈয়ে আছে, আৰু মাজত গোটেই গাটোতে একোৱে নাই, একদম প্লেইন হয় কাপোৰযোৰ, একেবাৰে চিম্পল হয়। এখন মেখেলা একেবাৰে চিম্পলকৈ কৰা হৈছে, একেবাৰে চিম্পল এযোৰ কাপোৰ। আৰু ইয়াৰ ব্লাউজ পিচটো চিম্পলকৈ আছিলে যেতিয়া, মই চিম্পলকৈ চিলাইছোঁ, মই অলপ ডিজাইন দিছোঁ বাৰু ইয়াত, এইটো ইয়াৰ পিঠিৰ ডিজাইনটো এনেকৈ দিছোঁ। আৰু হাতখন একেবাৰে চিম্পল আছিলে যেতিয়া, এনেকৈয়ে আছে হাতখন। এই কাপোৰযোৰ চিম্পল হয়, কিন্তু কাপোৰযোৰ মই য'তে পিন্ধি নাযাওঁ সকলোৱে সোধে, ইমান ভাল লাগিছে কাপোৰযোৰ, মানে বনাই দিব পাৰিবা নিবা এনেকৈ সোধে, মানে বহুত চিম্পল হয় যদিও কাপোৰযোৰ বহুত গৰ্জিয়াছ হয়। আৰু মই ইয়াৰ লগত একেবাৰে অসমীয়া গহনা পিন্ধো, ভাল লাগে পিন্ধিলে কাপোৰযোৰ। এই কাপোৰযোৰ টচ মুগা হয়, কিন্তু কাপোৰযোৰ পিন্ধিলে মুগাৰ নিচিনাই লাগে। মই অসমীয়া গহনাৰ লগত পিন্ধো কাপোৰযোৰ, আৰু মই য'তেই পিন্ধি নাযাওঁ কাপোৰযোৰ সকলোৱে ভাল দেখে।
প্ৰগ্ৰেজমান দেখুৱালোঁ। আপোনালোকে কেনেকুৱা পালে মোক কমেণ্ট কৰি জনাব। আজি মই আপোনালোকক পাটৰ মুগাৰ টচ মুগাৰ এনেকুৱা কাপোৰ দেখুৱালোঁ। আৰু কালেকশ্যন আছে মোৰ ওচৰত নুনি কটন, পিন্ধি মই বহুত ভাল পাওঁ, সেয়া মই নুনি কটন কালেকশ্যন ৰাখোঁ বেছি। নুনি কটন আৰু পদ্মিনী এনেকুৱা কালেকশ্যন ৰাখোঁ। আৰু যদি আপোনালোকে আৰু কালেকশ্যন চাব বিচাৰে মোক কমেণ্ট কৰি জনাব। আৰু যদি কিবা জানিব বিচাৰে যে মোক ফোন নাম্বাৰ দিয়া থাকে ভিডিঅ'ত, ফোনো কৰিব পাৰে, আপোনালোকে মেছেজো কৰিব পাৰে। আৰু যদি আজিৰ ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে প্লিজ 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 লাইক ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰি দিব। তেতিয়াহ'লে আজিৰ ভিডিঅ'টো মই ইমানতে সামৰিছোঁ। নমস্কাৰ।